মূল কথাটো হ'ল যে মাজুলীৰ বিভিন্ন ৰাজনৈতিক দলসমূহে যেনেদৰে নিৰ্বাচনৰ সময়ত তৎপৰতা দেখুৱায় তেনেধৰণে মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰাৰ ক্ষেত্ৰত তেওঁলোকে কোনো ধৰণৰ তৎপৰতা দেখুৱা আমি এতিয়ালৈকে আমাৰ পৰিলক্ষিত হোৱা নাই আৰু ইউনেস্কোক এখন সৰ্বাংগ সুন্দৰ দচিয়া প্ৰস্তুত কৰাৰ ক্ষেত্ৰত চৰকাৰে সহযোগিতা আগবঢ়াই মাজুলীখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ সোনকালে ঘোষণা কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি দাবী জনাইছোঁ। চৰাইদেউক বিশ্ব ঐতিহ্য হিচাপে ঘোষণা কৰিছে, এই কথাক আমি অত্যন্ত সুখী হৈছোঁ, অত্যন্ত গৰ্বিত হৈছোঁ। তাৰ সমান্তৰালভাৱে আমি এটা কথা অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আমি দাবী জনাব খুজিছোঁ যে মাজুলী হ'ল সংস্কৃতিৰ পীঠস্থান, সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান। এই মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ আমি দীৰ্ঘদিনৰ পৰা মাজুলী জিলা ছাত্ৰ সন্থা বা আন আন দল সংগঠন সত্ৰসমূহ সকলোৱে দাবী জনাই অহা হৈছে আৰু এখনো চৰকাৰৰ মাজুলীৰ প্ৰতি সদিচ্ছা আমি দেখা পোৱা নাই, তেওঁলোকৰ সদিচ্ছাৰ অভাৱ। গতিকে আমি কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আহ্বান জনাব খুজিছোঁ যে এখন সৰ্বাংগ সুন্দৰ দচিয়াৰ প্ৰস্তুত কৰি ইউনেস্কোক জমা দি যাতে মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰিব পাৰে তাৰ কাৰণে বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ। বান গৰাখহনীয়াৰে বিভিন্ন সময়ত মাজুলীখন জৰ্জৰিত হৈ থাকে যে মাজুলীৰ স্থায়ী ভৌগোলিক সুৰক্ষাৰ প্ৰশ্ন আছে, মাজুলীৰ আন্তঃগাঁথনি উন্নয়নৰ প্ৰশ্ন আছে আৰু মাজুলী সাংস্কৃতিক ক্ষেত্ৰত, সত্ৰীয়া সংস্কৃতিৰ ক্ষেত্ৰত, শৈক্ষিক ক্ষেত্ৰত, এই সকলো ক্ষেত্ৰত মাজুলীখনক আগবঢ়াই নিবৰ কাৰণে মাজুলীৰ সৰ্বস্তৰ ৰাইজে যিমান পাৰে তেওঁলোকে চেষ্টা আগবঢ়াই আহিছে আৰু সেই উপলক্ষে আমি এটা কথা আহ্বান জনাইছোঁ যে এখন সৰ্বাংগ সুন্দৰ দচৰীয়া প্ৰস্তুত কৰি মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবৰ কাৰণে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে প্ৰত্যক্ষভাৱে তেওঁলোকে উদ্যোগ লৈ ইউনেস্কোক জমা দি মাজুলীবাসীক আশ্বস্ত কৰিবৰ কাৰণে আমি মাজুলী জিলা ছাত্ৰ সন্থাই আমি দাবী জনাইছোঁ। মূল কথাটো হ'ল যে মাজুলীৰ বিভিন্ন ৰাজনৈতিক দলসমূহে যেনেদৰে নিৰ্বাচনৰ সময়ত তৎপৰতা দেখুৱায় তেনেধৰণে মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰাৰ ক্ষেত্ৰত তেওঁলোকে কোনো ধৰণৰ তৎপৰতা দেখুৱা আমি এতিয়ালৈকে আমাৰ পৰিলক্ষিত হোৱা নাই। গতিকে আমি এটা কথা ৰাজনৈতিক দলসমূহকো আমি আহ্বান জনাইছোঁ যে তেওঁলোকে কেৱল ভোট বেংকৰ ৰাজনীতিত ব্যস্ত নাথাকি মাজুলী যে এখন সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান, এটকা মহন্তৰ স্থল, মাজুলীক যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰিব লাগে তাৰ বাবে তেওঁলোকে চৰকাৰ বা বিৰোধী দলসমূহেও তেওঁলোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু ইউনেস্কোক এখন সৰ্বাংগ সুন্দৰ দচিয়া প্ৰস্তুত কৰাৰ ক্ষেত্ৰত চৰকাৰে সহযোগিতা আগবঢ়াই মাজুলীখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ সোনকালে ঘোষণা কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি দাবী জনাইছোঁ।